বিশিষ্ট আইনজ্ঞ হৰিণ মহন্তৰ দেহাৱসান, হুকাকুল যোৰহাটৰ বাৰ এছ'চিয়েশ্যন। যোৰহাটৰ বিশিষ্ট আইনজ্ঞ হৰিণ মহন্তৰ আজি পুৱা গুৱাহাটীৰ হায়াত হস্পিটেলত মৃত্যু হয়। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 72 বছৰ। হৰিণ মহন্ত একেধাৰে লেখক, সমালোচক, সমাজ সংগঠক আছিল। তেখেতে লিখা যুক্তিৰে হাৰ নামানিলে য'ত সংবিধান, সাৰ্বভৌমত্ব আৰু ৰাজনীতি আৰু বহুকেইখন গ্ৰন্থই আলোড়ন সৃষ্টি কৰি গৈছিল। আজি তেখেতৰ নশ্বৰ দেহত যোৰহাটৰ উকিল সন্থাৰ কাৰ্যালয়ত পুষ্পমাল্য অৰ্পণ কৰি গভীৰ শ্ৰদ্ধা নিবেদন কৰে। তেখেতৰ মৃত্যু যোৰহাটৰ লগতে অসমৰ বাবে অপূৰণীয় ক্ষতি। যোৰহাট উকিল সন্থাৰ প্ৰতিগৰাকী সদস্য আজি মৰ্মাহত। আমি আমাৰ জ্যেষ্ঠ সদস্য, জ্যেষ্ঠ অধিবক্তা হৰিণ মহন্ত ছাৰক আমি হেৰুৱালোঁ। ই যোৰহাট উকিল সন্থাৰ কাৰণে নহয়, সামগ্ৰিকভাৱে অসমৰ অধিবক্তা সমাজৰ কাৰণে এক অপূৰণীয় ক্ষতি। আৰু তাৰোপৰি তেখেত অকল অধিবক্তাই নাছিলে, তেখেত এগৰাকী লিখক আছিলে। তেখেতৰ কেইবাখনো গ্ৰন্থ ইতিমধ্যে প্ৰকাশ হৈছে। তেখেত স্তম্ভ লিখক হিচাপেও পৰিচিত আছিলে অসমৰ বিজ্ঞান সমাজত। তাৰোপৰি তেখেতে যোৰহাটৰ সামাজিক আৰু সাংস্কৃতিক ক্ষেত্ৰত তেখেতৰ যি বৰঙণি, সেই বৰঙণি যোৰহাটবাসীয়ে সদায় শ্ৰদ্ধাৰে স্মৰণ কৰিব। তেখেতৰ মৃত্যুত আমি যোৰহাট উকিল সন্থাৰ সকলো সদস্যৰ হৈ গভীৰ দুখ আৰু সমবেদনা জ্ঞাপন কৰিছোঁ। হঠাতে ৰাতিপুৱা আমাৰ শ্ৰদ্ধাৰ জ্যেষ্ঠ বন্ধুসম্ব অধিবক্তা হৰিণ মহন্ত ছাৰ ইহ সংসাৰ ত্যাগ কৰে হায়াত হস্পিটেলত। তেখেতৰ বয়স আছিল 72 বছৰ। আচলতে তেখেত অকল অধিবক্তা নাছিল, তেখেত আছিল এজন সমাজ সচেতক, তেখেত আছিল এজন লেখক, তেখেত আছিল এজন সমালোচক, তাৰোপৰি তেখেত আছিল এজন সঁচাকৈ আইনজ্ঞ। আৰু তেখেত সাম্যবাদী চিন্তাধাৰাৰ মানুহ আছিল, তেখেত প্ৰতিবাদী সত্তা আছিল। গতিকে তেখেতৰ আজি যি মৃত্যু হ'ল, এই মৃত্যুত আচলতে অপূৰণীয় ক্ষতি। অকল যোৰহাট উকিল সন্থাৰ নহয়, যোৰহাট জিলাৰ নহয়, সমগ্ৰ অসমতে ইয়াৰ প্ৰভাৱ পৰিব। ইতিমধ্যেই এই সংক্ৰান্তত বিশেষকৈ ব্যক্তিগতভাৱে মোলৈও অসমৰ বৰেণ্য গুণী জ্ঞানী যিসকল আইনবিদ আইনজ্ঞ, তেখেতসকলে সমবেদনা জ্ঞাপন কৰিছে টেলিভিশ্যন মিডিয়া যোগেদি হওক বা ইলেক্ট্ৰনিক মিডিয়া যোগেদি হওক। গতিকে আমি মৰ্মাহত হৈছোঁ আৰু হৰিণ মহন্তৰ মৃত্যু আমাৰ বাবে এক অপূৰণীয়।